বাহিনীর 75 বছর উপলক্ষে ভারতীয় নৌসেনার এনসিসি ক্যাডেটসকলর নৌকা যাত্রা রাষ্ট্রীয় শিক্ষার্থী বাহিনী চমুকৈ এনসিসির 75 বছর সম্পূর্ণ হওয়ার বাবে ভারতীয় নৌসেনার এনসিসি ক্যাডেটসকলে বিশ্বনাথ ঘাটৰ পৰা আৰম্ভ কৰিছে এক নৌকা যাত্রা ফৰকৰৰ মুৰব্বী লেফটেনেন্ট জেনেৰেল ডি এছ ৰাণাই বিশ্বনাথ ঘাটত আজি ফ্লেগ অফ কৰে এই নৌকা যাত্রাৰ মহাবাহু ব্রহ্মপুত্রত নাও চলাই 10 দিনৰ মূৰত ৰাষ্ট্ৰীয় শিক্ষার্থী বাহিনীৰ কেডেটসকল উপস্থিত হবগৈ গুৱাহাটীৰ পাণ্ডুঘাটত আজিৰে পৰা আৰম্ভ হোৱা এই নৌকা যাত্রা 26 অক্টোবৰত অন্ত পৰিব আৰু ব্রহ্মপুত্রৰ 11টাকৈ নৈৰ ঘাটত এই নৌকা যাত্রাই স্পৰ্শ কৰিব ডিব্ৰুগড়ৰ পৰা অহা 50 জনকৈ ৰাষ্ট্ৰীয় শিক্ষার্থী বাহিনীৰ কেডেটে এই নৌকা যাত্রাত অংশগ্ৰহণ কৰিছে উল্লেখ্য যে 2019 চনত লাচিত এক নামেৰে ভাৰতীয় নৌসেনাই ব্ৰহ্মপুত্ৰ নদীত চলোৱা নৌকা যাত্ৰাই ইতিমধ্যে লিমকা বুক অৱ ৰেডৰ্ছত স্থান লাভ কৰিবলৈ সক্ষম হৈছে লাচিত টু নামেৰে আজি আৰম্ভ হোৱা এই নৌকা যাত্ৰাৰ জৰিয়তে কেডেটসকলে 10 দিন ধৰি ব্ৰহ্মপুত্ৰত নৌকা চালন কৰিব এই যাত্ৰাৰ বাবে 3খনকৈ নৌকা সজাই পৰা তোলা হোৱাৰ লগতে আজি আৰম্ভ হোৱা এই নৌকা যাত্ৰাত অংশগ্ৰহণ কৰা কেডেটসকলে শিলঘাটত নিশাটো কটাই কাইলৈ পুনৰ যাত্ৰা আৰম্ভ কৰিব অনুষ্ঠানত উপস্থিত থাকে বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ সেনাৰ উচ্চপদস্থ বিষয়াসকলৰ লগতে বিশ্বনাথ জিলাৰ উচ্চপদস্থ বিষয়াসকল আমি দেশ কো আপ লোক সুৰক্ষা দেতে হে আমি বাহিৰী শক্তি সে আমি নৰ্থ ইষ্ট কেছে সুৰক্ষিত হে কিয়া বতায়েঙ্গে দেখিয়ে আপ নৰ্থ ইষ্ট জো হে সুৰক্ষিত হে पूरी मशीनरी आर्म्ड फोर्सेस एक हिस्सा है पूरी मशीनरी का गवर्नमेंट का तो हम अपना काम कर रहे हैं और बाकी मशीनरी अपना काम कर रही है तो अभी हालात काफ़ी नॉर्मल हैं और कंट्रोल में और उसके लिए हम पूरी तैयारी है पूरे होल कंट्री अप्रोच है इसके ऊपर ये नहीं सभी हमारे साथ हैं तो ये बड़ी खुशी की बात है और हम ठीक तरफ चल रहे हैं और अपनी तैयारी पूरी है গোটেইখিনি আমি নর্থ ইস্ট রিজন হয়ে পিনি আমি এটা সেলিং এক্সপিডিশন আরম্ভ করবলে লৈছোঁ যেটো আমার এটা বিশ্বনাথৰ পৰা আরম্ভ হয় পাণ্ডুঘাটত আমার শেষ হব এটো আপনার এটা আমার গোটেই যে আমার অসমত এটা যে নেভি উইং আছে আমার গোটেই নর্থ ইস্টত দুটাই নেভি উইং আছে এটা আছে 48 আসাম আর এটা আছে 49 আসাম 48 আসাম আছে আপনার গুৱাহাটীত আর 49 আসাম আছে আমার শিবসাগরত আমি ওয়াটার বর্ন একটিভিটিজর কারণে আমি যে আমার নেভি ফালৰ পৰাও আমি বহুত ক্যাম্প করবলে পাও আর ইয়ারপরে আমার যে বহুত মানে এটা নতুন নতুন অভিজ্ঞতা সকলোই গম পাব লাগে তার কারণে আমি এক্সপেডিশন তো স্টার্ট করবলে লৈছো ভিডিও জার্নালিস্ট ধর্ম রিজালৰ সহযোগত বিশ্বনাথৰ পৰা তন্বীৰ রিপোর্ট পিআই নিউজ